হেল্ল' এভৰিৱান, গুড মৰ্ণিং সকলোকে। মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মানে ইমান বৰষুণ দিলে নহয়, ৰাতিপুৱাই থ'ব গ'লোঁ, বহুত বৰষুণ দিলে, ভাবিলোঁ কমিব বুলি, কিন্তু নকমিলে। তাক আনিব যাওঁ আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, মানে ৰাতিপুৱাও কৰিছোঁ আৰু। এয়া আছে সোমবাৰৰ ৰাতিপুৱা, চাওকচোন ইমান বৰষুণ দিলে। মানে সদায় ৰাতিপুৱা ৰাতিপুৱা স্কুল যোৱাৰ টাইমত, ল'ৰা ছোৱালীবোৰ স্কুল যোৱাৰ সময়ত ইমান বৰষুণ দিয়ে নহয়। আগৰ মানে মান্দিটো মানে ক্ষতি কৰালোঁ, ক্ষতি কৰালে মানে বহুত লোকচান হয়। কিমানৰ পৰা আৰু কালেক্ট কৰিম নোটছবোৰ, দিব অকণমান টান পায় আৰু। সেইবাবে আৰু পঠাইছোঁ আৰু, আজি বতাহ নাই যিহেতু, আমি দুজনে এনেকৈ আহিলোঁ আৰু তাইক থ'বৰ বাবে। এয়া চাওকচোন মানে গুৱাহাটীৰ ৰাতিপুৱা বৰষুণ দিছে, বানপানী হৈ যায় ঠায়ে ঠায়ে, এয়া ঠায়ে ঠায়ে বানপানী হৈ গৈছে। আৰু এয়া পানীবোৰ দেখাই দিছোঁ, সদায় সদায় মানে ৰাতিপুৱা ৰাতিপুৱা এনেকৈ বৰষুণ দিয়ে, কিন্তু মানে অকণমান এঘণ্টামান বজাৰ পিছত পানীটো যায় বাৰু, অহাৰ টাইমত নাথাকে, কিন্তু স্কুল যোৱাৰ টাইমত। আৰু এয়া স্কুল আমি আহি পালোঁ, তাইক থ'লোঁ, তাইক মই 7:10 থ'লোঁ। তাৰপিছত যেতিয়া ভিৰ লাগি গৈছে আৰু মানুহবোৰ, তেতিয়া অকণমান স্কুল টাইমটো সোনকালে আছিলে, ইমান জাম মানে জাম লাগিছে নহয়, আমি ধুনীয়াকৈ ওলাই আহিলোঁ তাইক সোনকালে থৈ। আৰু এয়া বহুত জাম লাগিলে স্কুলত, আৰু সকলোৱে নপঠালেও নহয় আৰু, সকলোৱে পঠায়। আগৰবাৰ পঠোৱা নাছিলে, বহুত ধুমুহা দিছিলে, এইবাৰ আৰু নপঠালে নহয়, এক্সামো আহি আছে, সেইবাবে আহিলোঁ আৰু থৈ। এয়া বৰষুণ দিছিলে, বৰষুণ কিন্তু 11:00 পিছত কমি যায়। আৰু ঘৰলৈ আহিলেও ভিডিঅ' বনোৱা, নহ'লে মই বৰষুণৰ কাৰণে ভিডিঅ'টো বনাইছিলোঁ। আৰু এয়া হৈছে এযোৰ কাপোৰ, মই 5-6 বছৰ আগতে কিনা কাপোৰ, কাপোৰযোৰ এদিনহে পিন্ধা হ'ল, পিন্ধা নাই। আৰু মোৰ একেবাৰে নিমিলে কাপোৰযোৰ, চাওকচোন ইমান মানে গ্ৰীণ কালাৰৰ লগত ব্লু কালাৰ, সেইকাৰণে পিন্ধা নহয়। ভাবিলোঁ অকণমান মানে কাপোৰযোৰ ডেভেলপ কৰোঁ, বনাওঁ, কেনেকুৱা হয় চাওঁ আৰু, ভাল হ'লে দেখাম বাৰু। এয়া দুপাত্তাখন আনি লৈছোঁ, আগৰ চাদৰখনৰ মানে দুপাত্তাখন চাদৰ বনাম বুলি আনিলোঁ আৰু। এয়া ছাইড পটিটো উঠাই লৈ এনেকৈ মানে পাৰি লৈছোঁ, অকণমান দেখালোঁ আৰু। মানে কাপোৰযোৰ মানে ডিজাইনটো হ'লেহে আপোনালোকৰ আগত শ্বেয়াৰ কৰিম আৰু। আৰু আজি এনেকৈ দেখুৱাটো দেখাইছোঁ আৰু। ভিডিঅ'টো চাই কেনে ভালে জনাবলৈ নাপাৰিব, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ জনালোঁ, বাই বাই।